চাকৰি যাব 258 কৰ্মচাৰী 200+ লোকে ৰাজ্যত চাকৰি হেৰুৱাব হাজাৰ হাজাৰ চাকৰি প্ৰদানৰ সমক সৃষ্টি কৰা ৰাজ্য চৰকাৰৰ কাৰ্যকালতে এইখন কাৰ্যকালতে এটা চাকৰি হেৰুৱাৰ দিশে আগবাঢ়িছে ৰাজ্যৰ 258 জনকৈ ঠিকা ভিত্তিক কৰ্মচাৰীয়ে শেহতীয়াকৈ পোহৰলৈ অহা তথ্য অনুসৰি ৰাজ্য চৰকাৰৰ দুগ্ধ কৃষি মীন পশুপালন আদি বিভিন্ন বিভাগত ঠিকা ভিত্তিক নিযুক্তিপ্ৰাপ্ত 258 জন লোকক ছাটাই কৰাৰ জাননী জাৰি কৰিছে অসম চৰকাৰে ৰাজ্য চৰকাৰৰ স্বতন্ত্ৰ অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিয়ে প্ৰকাশ কৰিছে ছাটাইৰ জাননী ইতিমধ্যে সমিতিয়ে ঠিকা ভিত্তিক কর্মচারী সকলে চাকরির পর অব্যাহতি দিয়া সন্দর্ভত জাননী জারি করেছে ইয়াকে লৈ এটা হাহাকার লাগিছে ঠিকা ভিত্তিক কর্মচারী সকলের মাজত জানিব পৰা মতে বিশ্ব বেংকৰ পৰা পোৱা ঋণ লৈ অসম চৰকাৰে আসাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰান্সফৰমেশ্যন এজেক্ট চমুকৈ এপাৰ্ট নামৰ এক প্ৰকল্প ৰূপায়ণ কৰিছিল যি প্ৰকল্পৰ উদ্দেশ্য আছিল কৃষকৰ ফচল মূল্য সংযোজন কৰা কৃষকৰ বাবে বজাৰৰ আন্তঃগাঁথনি সৃষ্টি কৰা ক্ষুদ্ৰ কৃষকৰ বাবে সংহত মডেল প্ৰস্তুত কৰা আদি প্ৰকল্পটোৰ বাবে সমিতিয়ে বিভিন্ন বিভাগত কেইবা শতাধিক অসমীয়া পাৰ্টিক নিযুক্তি দিছিল শেহতীয়াকৈ 258 গৰাকী ঠিকা ভিত্তিক কৰ্মচাৰীক ছাটাই কৰাৰ বাবে প্ৰস্তুতি চলাইছে এতিয়া সমিতিখনে বিশেষ সূত্ৰই লাভ কৰা তথ্য অনুসৰি 30 জুনলৈ বৃদ্ধি কৰা হৈছিল তেওঁলোকৰ কাৰ্যকাল কিন্তু 30 জুনৰ পাছত চাকৰি কাৰ্যকাল বৃদ্ধি নকৰাৰ সিদ্ধান্ত লোৱাৰ কথা জাননী দিয়াৰ পাছত এতিয়া হাহাকাৰ লাগিছে ঠিকা ভিত্তিক কৰ্মচাৰীসকলৰ মাজত উল্লেখযোগ্য যে এই ঠিকা ভিত্তিক কৰ্মচাৰীসকলক দুগ্ধ মীন পশুপালন আৰু পশু চিকিৎসা উদ্যান শস্য অসম ৰাজ্য কৃষি সামগ্ৰী বিপণন পৰিষদ কৃষি আদি খণ্ডত নিয়োজিত কৰিছিল কৰ্মচাৰীসকলে জাননী লাভ কৰাৰ পিছত এতিয়া হতাশ হৈ পৰিছে বিষ্ণু আছে আমাৰ সৈতে সতীৰ্থ বিষ্ণু আমাক এই সন্দৰ্ভত আৰু অধিক জনাব বিষ্ণু এটা এনেকুৱা ধৰণৰ খবৰ যি খবৰে সকলোকে প্ৰথম কথা হৈছে হতচকিত কৰি তুলিছে দ্বিতীয় কথা হৈছে যে তেওঁলোকে এতিয়া হতাশাগ্ৰস্ততাত ভুগিব কাৰণ 30 জুনলৈকে তেওঁলোকক সময়ো দিয়া হৈছিলে কিন্তু এতিয়া সেই সময় উঠাই দিয়া হৈছে গতিকে এক প্ৰকাৰ ইমানখিনি চাকৰিৰ ঘোষণা আৰু তাৰ মাজতে এতিয়া এই 258 জন লোকৰ চাকৰিও যাব স্যার নিশ্চয়কৈ পাপৰি যিসকল কৰ্মচাৰী ঠিকাভিত্তিকভাৱে নিযুক্তি প্ৰদান কৰা হৈছিল কেইবাটাও খণ্ডত কৃষি পশুপালন মীন দুগ্ধ এনেধৰণৰ অসম ৰাজ্যিক কৃষি সামগ্ৰী উন্নয়ন পৰিষদকে ধৰি কেইবাটাও খণ্ডত ঠিকাভিত্তিক নিযুক্তি প্ৰদান কৰা হৈছিল প্ৰায় 258 গৰাকী লোকক আৰু সেইসকলক 30 জুনৰ পাছত যে তেওঁলোকৰ চাকৰিটো নাথাকিব সেই সম্পৰ্কত ইতিমধ্যেই এখন জাননী প্ৰেৰণ কৰিছে আৰু এই জাননী প্ৰেৰণ কৰাৰ পিছতে এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাৰণ 30 জুনলৈকে তেওঁলোকৰ চাকৰিৰ কাৰ্যকাল বৃদ্ধি কৰা হৈছিল আৰু যিখন জাননী প্ৰকাশ কৰা হৈছে সেই জাননীখনত উল্লেখ কৰা হৈছে যে 30 জুনৰ পিছত তেওঁলোকৰ যি কণ্ট্ৰেক্ট বা ঠিকা সেয়া নাথাকিব গতিকে ইয়াৰ পিছতে স্বাভাৱিকতে সেই যিসকল 258 গৰাকী যে ঠিকাভিত্তিক কৰ্মচাৰী আছিল তেওঁলোকৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে তেওঁলোকৰ চাকৰিক লৈ অনিশ্চয়তা আহি পৰিছে কাৰণ এয়া বিশ্ব বেংকৰ ঋণ লৈ অসম চৰকাৰে যি এপাৰ্ট নামৰ এটা প্ৰকল্প চলাই আছিল সেই এপাৰ্ট নামৰ প্ৰকল্পটোৰ অধীনত এইসকল কৰ্মচাৰীক নিযুক্তি প্ৰদান কৰা হৈছিল আৰু তেওঁলোকক বিভিন্ন উদ্দেশ্যত নিযুক্তি প্ৰদান কৰা হৈছিল মেইনলি আসাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰেন্সফৰ্মেশ্যন এজেক্ট বুলি এটা প্ৰকল্প চলাইছিল আৰু এই প্ৰকল্পটোৰ জৰিয়তে বিভিন্ন খণ্ডত তেওঁলোকক ঠিকাভিত্তিক নিয়োজিত কৰা হৈছিল আৰু যেতিয়া তেওঁলোকৰ কাৰ্যকাল যিহেতু ইতিমধ্যে সেই প্ৰতিষ্ঠানটোৰ কাৰ্যকাল যিহেতু শেষ হ'বলৈ ধৰিছে গতিকে এই 258 গৰাকী যি ঠিকাভিত্তিক কৰ্মচাৰী আছে তেওঁলোকৰ অহা 30 তাৰিখৰ পিছৰ পৰা চাকৰিটো নাথাকিব আৰু তেওঁলোকক এমাহৰ পূৰ্বে জনোৱাৰ বাবে হঠাৎ তেওঁলোকৰ মূৰত খৰক ভাগি পৰাৰ দৰে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কলৈ যাব বা কি কৰিব কাৰণ চৰকাৰৰ এই যি প্ৰজেক্ট আছে এই প্ৰজেক্ট হয়তো আৰু নচলিব বা ইমানতে অন্ত পৰিব গতিকে এই এফালে আপুনি কোৱাৰ দৰে যে এফালে চৰকাৰী চাকৰি নিযুক্তিৰ হাজাৰ হাজাৰ চাকৰি নিযুক্তি প্ৰদান কৰিছে 1,00,000 নিযুক্তিৰ লক্ষ্য বান্ধি দিছিল বা লক্ষ্য দিছিল জনতাক আৰু আনফালে কিন্তু 258 গৰাকী ঠিকাভিত্তিক কৰ্মচাৰীৰ ভৱিষ্যতলৈ বা জীৱনলৈ এটা অন্ধকাৰ নামি আহিছে কাৰণ তেওঁলোকক হঠাৎ চৰকাৰে এই জাননী প্ৰেৰণ কৰাৰ বাবে ধন্যবাদ জনাইছোঁ বিষ্ণু আৰু এই জাননীয়ে তেওঁলোকৰ জীৱনলৈ সঁচাকৈ হতাশগ্ৰস্ততা নামাই আনিব আৰু বিশেষকৈ য'ত ইতিমধ্যে আমি কৈছোঁ যে নিযুক্তি প্ৰক্ৰিয়াৰ কথা কৈ থকা হয় বাৰম্বাৰ বহু কথা ঘোষণা কৰা হয় তাত কিন্তু এতিয়ালৈকে এনেকুৱা ধৰণে বহু আমি যদি চাওঁ তেতিয়াহ'লে ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিলে বহুজনৰ চাকৰি গৈছিলে ASCC তেওঁলোকে চাকৰি গৈছিলে এতিয়া আকৌ ঠিকাভিত্তিক এই সকলো লোকৰ চাকৰি যাব গতিকে যথেষ্ট হতাশগ্ৰস্ত হৈ পৰিছে এইসকল লোক